এলাকায়। কো পাওয়ার্ড বাই অনমোল ড্রিম লাইট। টেস্টিত না ভাই কই রুক না পায়। সহযোগ করেছে আমুল দ্য টেস্ট অফ ইন্ডিয়া। ভিভেল সোপ অব সমঝোতা নহি। হিট ফিট কোনো মে লাগেগা তো এক ভি মচ্ছর নহি বচেগা। খাটে হি কর্ন বাউলি, নেসলে মান্স আৰু জুনিয়র হরলিক্স। ফ্রাইডিজ এন্টারটেইনমেন্টস প্রেজেন্টস। শিক্ষকৰ বাহিৰা টকা মাইডিয়া ৰাতে কৈছিল ও বিল্ডিং বনা টকা গোটাই হাই ফেলছি হয় নেকি শুনিলা হাফিজ তাৰ মানে মই স্কুলৰ বিল্ডিং বনোৱা টকা খোপা আত্মসাত কৰিছো ইহত সঁচাকৈ অসভ্য দেই মই হলো মণ্ডলৰ চাহাব খুৰা তই মোৰ ল'ৰা আৰু তুমি মোৰ ছোৱালী আমি শিৱসাগৰৰ পৰা মণ্ডলৰ ঘৰত আলহী খাবলৈ আহিছো কথা কি মানে কাইলৈ এইখন ঘৰলৈ অতসোপা মানুহ আহি ক'ত কেনেকৈ থাকিব মোৰ কিন্তু ভাবি ভাবি ভীষণ চিন্তা লাগিছে মইতো আৰু গোটেই ৰাতি বহি বহি কটাব নোৱাৰিম মই হ'বলা পাৰিম প্ৰায় দুবছৰমানৰ আগৰ কথা মোৰ পূৰা মনত আছে শিৱসাগৰত চাপ খুৰা ঢুকাইছে আৰু নগাঁৱত কাম কাজ কৰিছে তেতিয়াহ'লে কাইলৈ আহিব লগাজন কোন ছাৰ এইফালে অ' আপুনি অ' নহয় মই নহয় কিনো চিন্তা ভাৱনা কৰি আছে কিনো ভাবব আৰ এই দিনটোক লগি অলপমান বল বান্ধি আছো এই দিনত গোটেই আৰু এখন সেই কাজৰ ভাত আঞ্জা ৰান্ধবা নালাগব হেৰা তুমি টেনচন ল'ব নালাগে নহয় মই তোমাক হেপি কৰি দিম এই মই তোমাক হেল্প কৰি দিম নহয় বাপ্পা অ' নালগে দক হেল্প কৰবা যাই অ' এখন যত পত হে হয় তাতকে হয় একলা কৰাই ভাল হেৰি হেল্পে যদি কৰে এটা কাম কৰা তিৰি আনি হেল্প কৰি নেদে কিয় তিৰি নোৱাৰিম নহয় তুমি যদি মোক কোৱা মোৰ এই টপা মূৰটোত মই চুলি গজাবলৈ চেষ্টা কৰিব লাগে সেইটোও মই চেষ্টা কৰি চাব পাৰোঁ কিন্তু ছোৱালী বিচাৰি নিব নোৱাৰিম দেই চব কথা হাঁহি উৰে নেদবচোন একবাৰ সন্তাৰাকে চাকচোন তাইৰ মাকক লগ পাইছিলোঁ অঁ তাইৰ বোলে পেকৰুৱা শেষ হৈছি হয় নেকি তাইকে দিন তাকে কাম কৰাকে আনলি হ'ব হে হেৰা তুমি যে কৈ আছা হয়তো সিহঁতৰ ঘৰ নহয় নিজে গৈ খবৰ নকৰাকে গ'লে নাইট চুপাৰত অহা আলহী আহি পাবহি এতিয়া বুজিছানে নিজে খবৰ কৰা এই মালতীজনী ভিতৰলৈ নেযায় নেকি বাৰু এই মালতী ভিতৰলৈ গ'ল সোনকাল নকৰ কেলে আপুনি গৈ থাককচোন মই গৈ আছো যাওক হে প্ৰভু বচাবা আৰু ও দাদা হাও ও কি ৰূপ ধৰিছে খুৰা আলহী আলহী ঘৰত যাম দে খুৰা দেউ চাহাব যেন লাগিছেনে মানে চাহাব খুৰা কি চাহাব হে ও দু যি ষ্টাইলিছ নাচছি বেলেগ দেখা হৈছি ও চাহাবে আকৌ পাত্তাই নাপাৱে ৰব গেলে দাদা আৰু খুৰাই বেগ চেগ লৈ কম বা আলহী খাবা গেল কোক বা গেল ৰ
মণ্ডল চাউচ জাগাটো চিনি পাম নাপাওঁ একলা জাগা জীৱনত নামে শুনা নাই তেনেহলে এনাই কিয় বয়া পাবা লাগে নাপাওঁ ৰবয়া পিছে যাবা যি হল চা কোনি আছে তাতে খুড়া একজন থাকে দাদাতে ও আমার পিতিয়াতর গাওর গাও কইছলা খুড়া ময়ও গেল হই তোর লগ আগতে গো বাপা নতুন জাগাক যাই নতুন মানু লগ পালি ভালো লাগে দেছি কথা থইছি আ প্রোগ্রাম তো ফোন এটা করবা পাল্লি হই পাল্লো যদি ফোনত ব্যালেন্স থাকিল ফোন করবা নরু যাবা নরু বিরাট জ্বালা হইছি আমো কথা নকবি এ রাস্তা তোর ইপার আর ওহিপার ও সময় গতিকে এখনি পার তুই তা নয় পড়ে আবে ইবার যাই লঙ্গা ইবার যাই যদি ভাল লাগে পিছরবার যাওঁতে তোমাকে লগত লৈ যাম ও ইবার তার মানে আকলে যাবি লগ আছে রবা কোনি ইটা কবা নরু আই ভালে কম দা কেনে করে এত লোক কথাই বাদ পা নালগে মরণ নহ আপুনি মোক আপুনি আপুনি কৰি আছে কেলে বর্তমান আপুনি মোৰ খুড়া সাহেব খুড়া আপুনি মোক টয়মকে মাতিব আকৌ ঠকে হেংকে কত বমে লাই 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 ঠকে হেংকে কত তান না খুড়া খুড়া ইত্তিৰি খুড়া নহয় দাদা বর্তমান তই সাহেব খুড়া ছোৱালী মানে মোৰ ভণ্টি কি দাদা এ আপুনি চিন্তা নকৰিব মই সব মেনেজ কৰি লম মনটো ভাল লগা নাই কিবা কৈছিলে মনটো কিবা ভাল লগা নাই কি হ'ল পাঁচজনকৈ গিৰগিৰকৈ আলহী সোমাবহি গোটেই পৰিৱেশটোৱে বেয়া হৈ যাব সেইকাৰণে মোৰ মনটো ভাল লগা নাই কোনোবা আহিলে আহক আমি থাকিম আমাৰ ভাগে তেওঁলোক থাকিব তেওঁলোকৰ ভাগে অ মামা চাহ খাওক ও মামি লক দিয়া আলহীচোন আহি নাপালেহি মাছবৰ আহিছে যেতিয়া আহিব বৰ সময় হৈছে ফোন চোন কৰিছিলে নেকি কিবা কাৰণে অহাটো কেঞ্চেলেই কৰে নেকি অহাটো কেঞ্চেল হ'লেতো ভালেই হয় এজনী কম কষ্ট হ'ব নেকি উপায়তো নাই মামি তিৰিৰ কপাল আৰু বান্দিৰ কপাল সমান কপালত যি লেখা আছে সেইখিনিতো কৰবাই লাগিব চাহ খাওক মামা আমি যোৱা হ'লে ভাল আছিলে নেকি আইজনী বেলেগ কথা নাই মামী আপোনালোকৰহে কষ্ট হ'ব একো কষ্ট নহয় দিয়া হেডমাষ্টৰে ৰাতি খোৱাৰ সুবিধাখন দিবই যেতিয়া হৈ যাব হ'ব দিয়ক সময়ত দেখা যাব কি হয় আপোনালোকে চাহ খাওক এই বুঢ়াইজনীৰ কষ্ট দেখি বেয়াই লাগে এই চাহখিনি একেবাৰে চেঁচাই হ'লে হ'ব দিয়ক চেঁচাই কেঁচাই খাওক আৰু নিজৰ ঘৰ নহয় নহয় কিনো কোৱা হে সেইবুলি চেঁচা চাবোৰ খাব পাৰি নেকি কোৱাচোন চাহৰ চেঁচা মাছৰ কেঁচা নোৱাৰি নহয় যোৱা গৰম কৰি লৈ আহ যোৱা আপুনিও যে মানুহজন নহয় ঘৰ কি পৰ কি একো বুজি নাপায় Thank you.
আপনালকে আউতে ইমান দেরি কইছে মুড়ার কারণে জুতা দুই মিলি শুকুয়াহে আইছে লেটা জুতা মই পিনিব নোৱাৰোতে সেই কারণে জুতা পিনাছোন লেটাই নাই কেন কি ক আপা এরা জুতাখিনি মই পিন্ধিম যেতিয়া ঠাণ্ডা দিনত ৰিক্সা চলাবলৈ ওলাই জোতা পিন্ধি যাওঁ তেতিয়া সবেই কৈ মাইকেল আহিব মাইকেল মাইকেল জেকচন খুৰাৰ ষ্টেণ্ডত মতা নাম খুৰাই দেখোন কিবা খৰে খৰে খোজকাঢ়িছে জোতা সৰু হৈছে নেকি মোৰতো ডাঙৰে আছিলে পিছে কি কৰিবা সৰু কৰিবলৈ যাওঁতে বেছি সৰু হৈ গ'ল জোতা সৰু কৰিব নেছে এই বাবাৰ জোতাবোৰ মোৰ বহুত ডাঙৰ হয় বোলো বাতৰি কাগজ ভৰাই সৰু কৰি লওঁ কাগজ বেছি ভাল নেকি এতিয়া সৰু হৈ গ'ল যেতিয়া তেনেকুৱাই হ'ব তাকে এতিয়া মোৰ আঙুলিকেইটা ভাজ লাগি আছে বাতৰি কাগজ গিলা হ'লে জহাৰ কৰি বানি ল নহ'লে চাহাবে সৰে সৰে খোজ খেলি কেম্বা দেখা বোলা তাত গৈ আকৌ থেৰু থেৰু নকৰিব আপনি বহু খাই ফেললাক কিয়া তোর কম হব হলতো এনাই মই চাহ কমকে খাও তাতে আপনি আখোৱা মাল্লাকে ইতা কম নয় বেছি হব না মোত্তারে পেরে অলপ দেউ হ নালগে মোর এখনি দিয়ে হব দক ও খোদ ডালি খানত ফাতুর মার মাদ্দে আনব কি বানে সাহে এগলা কি হল চাহ পাত মিঠা চিঠা আকো নাই আকো আকো নালগে চাহ পাতো কমকে দিছা তোর কাপ দুখন থকাকে বানেছা বেশি খাওয়া মানুষ সেনাই হব চেনি গাখীৰ চাহপাত চব সমান সমান খৰচ হৈছে কমকৈ খোৱাৰ কাৰণে মোৰ কাপ সুন্দৰ হৈছে আপুনি বেছিকৈ খোৱাৰ শকতে আপোনাৰ কাপ খানাই হৈছে ইতা কপালত যি মিলছে তাকে খা ইমান দেৰি কৰিছে দেখোন আহক আকৌ আহক আকৌ বা কোন ওলালি খুড়া নহয় দাদা বর্তমান তই চাহাব খুড়া ছোৱালী মানে মোৰ ভণ্টি কি দাদা আপুনি চিন্তা নকৰিব মই সব মেনেজ কৰি লম আলহীৰ লগত চাহ এটা কথা পাতিলে কি আলহীৰ লগত যা এটা কথা পাতিলে মানে আমাৰ পৈমাল হৈ যাব গম পাইছা কিবা সুধিব কিবা উত্তৰ দি পেলাম প্ৰব্লেম মই মেনেজ কৰি পেলাম বঢ়িয়া কথা আপুনি কিবা উত্তৰ দিবা নল'লে বুধেদাই ধকে কৈ দিব কিনো প্ৰব্লেম মোক চিকুটি দিলে হ'ল এই আলহীৰ আগত চিকুটা চিকুটি কৰি নাথাকো দেই মই চিধাই কৈ দিম বোধহয় তই ক হ'ব এখেতৰ নাম আকৌ বুধাইছ বুলি নক'ব দেই দুইটাকে দুটা বেলেগ নাম দিলোঁ কি বেলেগ নাম এখেত আৰু তাই দুটা বেলেগ নাম লাগে এতিয়া ধৰি লওক এখেত জোন তাই জোনালী মানে জোন জোনালী এতিয়া আৰামত হাত মুখ ধুই চাহ পানী খাই ড্ৰয়িং ৰুমত আলহীৰ লগত কথা পাতিব হে এতিয়া নামকেইটা মেমৰিত ভৰাই লওক হ'লনে অঁ বলক আপুনি আগত নামকেইটা পাত থাকে নে নাথাকে জোন জোনালী খুড়া কি ভাববা ধরলাকে নাই এনে জলো এটু পিন্ধি ল আহো এই আপনার মিসেস নাহিল যে অজন ক মই কম হ একচুয়ালি আমার স্মল সিস্টারৰ জ্বর সেইবাবে মাদারেরও স্মল সিস্টার আইব নোৱাৰিলে ও হয় নেকি সো স্যাড হয় হয়
ভাইরাল জ্বর হয়েছে নাকি? সেইবাবে মাদাৰ আৰু স্মল ছিষ্টাৰ আহিব নোৱাৰিলে। ভাইৰেল জ্বৰ হৈছে নেকি? লোকে কৰি আহিছে নেকি? কি এই ভাইৰেল ভাইৰাছ? জানো অজন, মানে আমি আহোঁতেতো একো হোৱা নাই, ইয়াত যদি হয় ক'ব নোৱাৰো। হলে সৰ্বনাশ হ'ব। হেৰি, আমি যোৱাই ভাল আছিল, বুজিছেনে? কি কথা কোৱাহে বাবা, এইটো অৱস্থাত কাৰ ভৰসাত এৰি থৈ যাম? সি সম্পূৰ্ণ সুস্থ নোহোৱালৈকে আমি ইয়াতে থাকিম। সেইটো অৱশ্যে হয়। আমি আটাইয়ে কথাৰ মহলা এৰি চাহ খাওঁহক দেই। এখন সংসাৰত মানুহো থাকে দে মাই, কিচিম কিচিম মানুহ লগ পালো। যা, কাৰ কথা কৈছি এ পেহী? কৈছো দে একঘৰ মানুহৰ কথা। চব কথা ভাঙি পাতি কৈ শত্ৰু হৈ মৰো। এগলা মানুহকে ভগৱানে টাকা পইচা দেয়ে মাই। কাৰবা কথা কৈছি আকৌ নাজনাকে আকৌ নুবুজাকে, মইনো আৰু কেনকে হুকাত ধৰো? হুকাৰো আগত নক যদি কম, হুকাৰো আগত নক দক। অ বেয়ী, কিন্তু মই কিৰা খাব নোৱাৰো। কথাত ঢালোঁতে কাবাৰ আগত ওলাই যাব, অ তেতিয়া মোৰ কিৰাটোৰ মূল্যই নাথাকিব। তেনেকৈ ভাল হ'ব দে। ক বুলি নকওঁ দক? কওঁ বুলিতো নকয়ে, নকওঁ বুলি কলি গতে মোৰ আধ্যা ঢুকব। সেগলা মানুহৰ যোনে যোনে ঘৰ ভৰি আছে তাহাৰ বিষয়ে কিবা যদি কওঁ, তাহোঁ গতে খেদি আহি মোক মাৰা ধৰা কৰব। কি কোৱেহে পেহী, কথা ইমান বয়াক গেলি যাব না? তে নাংগে দক কবা। তাকেতো নকওঁ দে। আটা কথা কিন্তু পেহী, আপোনালোক বুঢ়া মানুহ না, দুই একৰা কথা শুনাব পাৰে, মাতদাৰলি নকৰে। ফুলেশ্বৰী বাইক নাজনা, বাইকতে খেদি আহি দুই ঠক নামাৰি দিব। অ সৰুকণ খুৰাহঁতৰ কথা কৈছে? হাইছি কহ, নকওঁ বুলি কয় গেলে। কলাক যিহেতু ককে, ঘটনাটো কি হৈছে? এ হ'ব আৰু কি, সেগলা মানুহৰ ইটা ধনে জনে ভৰি আছে, দুই টুকুৰা থৈকাৰ হাত বা যাওঁতে নাই বুলি কলাকে। ওৱাতানটোৰ সুঠি টেঙা সুচাকে নাই দকে পেহী, যোৱাকালি খেৱালি এটো তাৰ পৰা খুজি নিছি। খেৱালি এটোৰ আছে? অ পেহী জলুক খঙে ৰক আহক। ছোৱালী দেখিলে পচন্দ লাগি যায়, বিয়া বিয়া বুলি বয়স দিলে ভাতি হুমৰ জয় কপালত নাই। বৰলাকাই আমাৰ বৰলাকাই। খাটে হি কণ বাউলি, নেছলে মান্স আৰু জুনিয়ৰ হৰলিক্স।